তো গাইছে দেখিব পাইছেনে আমাৰ কাৰণে পুৰা বাইদেউসকলে পুৰা খানা লৈ আনিছে। ৱাও কি ধুনীয়াকৈ তেখেতসকলে প্ৰেজেণ্ট কৰিছে, দেখিছেনে? ৱাও টোপোলা ভাত এফালে দেখিছেনে, গাহৰি খৰিকা গাইছ, আৰু লগতে আছে চিকেন খৰিকা, মজা। নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। তো আজি আকৌ এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' এটা লৈ আনিছোঁ আপোনালোকে ফুড ব্লগলৈ। তো আজি মই এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ য'ত আছে ডুমডুমা, ডুমডুমা যোনখন ব্ৰিজ আছে, ব্ৰিজৰ কাষতে লাগি আছে। তো গাইছ এতিয়া মই আপোনালোকক ধুনীয়াকৈ লোকেশ্যনটো কৈ দিছোঁ। লোকেশ্যনটো হৈছে এইফালে, আপোনাৰ দেখিছেনে, এইফালে আপোনাৰ গ'লে আপোনাৰ ডাইৰেক্ট তিনিচুকীয়া পায়গৈ, তিনিচুকীয়া ডিব্ৰুগড় এইফালে ধুনীয়াকৈ যাবগৈ পাৰে। আৰু এইফালে হৈ গৈছে আপোনাৰ শদিয়া, ৰয়িং, তাৰপিছত আকৌ অৰুণাচল যাবগৈ পাৰি ধুনীয়াকৈ, ঠিক আছে। আৰু এইডোখৰ যোনডোখৰ লোকেশ্যনটো হৈছে যোনখন ব্ৰিজ আছে, ডুমডুমাৰ যোনখন ব্ৰিজখন আছে, ব্ৰিজখনৰ পৰা অকণমান আহিয়ে আপোনালোকে দেখিব ৰয়েল এনফিল্ডৰ যোনখন ডিলাৰটো আছে, তাৰ ওপৰতে আছে ৰিভাৰ চাইড। তো ৰিভাৰ চাইড ইয়াত দেখিছেনে বাহিৰত কি ধুনীয়াকৈ তেখেতসকলে ডেকৰেট কৰিছে, দেখিছেনে? ভাল লাগিছে। এতিয়া ধুনীয়াকৈ ভিতৰত যাম, ভিতৰত গৈ তেখেতসকলৰ কেনেকুৱা কেনেকুৱা থলুৱা খাদ্য বনাইছে তো সেই বস্তুবিলাক চাম, আৰু ধুনীয়াকৈ তেখেতসকলৰ আৰু যোনখন অৰুণাৰ আছে অৰুণাৰ লগতো ধুনীয়াকৈ কথা পাতিম। আৰু ইয়াত এইফালে ধুনীয়াকৈ লিখা আছে, দেখিছেনে, ৰিভাৰ চাইড এণ্ড এথেনিক ফুড হাণ্ট। তো এতিয়া ধুনীয়াকৈ আমি তো এইফালে ধুনীয়াকৈ আমি উঠি যাব লাগিব ওপৰলৈ। সোমাওঁতে আপুনি দেখিছে কি ধুনীয়া আমাৰ জাপি থৈ দিছে, ভাল লাগিছে। এয়া দেখিছে জাপি, আৰু এইফালে আমি ধুনীয়াকৈ এটা ভিতৰত সোমাই আহিছোঁ। ৱাও কি ধুনীয়াকৈ তেখেতসকলে ডেকৰেট কৰিছে চব, চব বাঁহেৰে, ভাল লাগিছে আল্টিমেট। ৱাও ভাল লাগিছে দেই, আৰু চব এই যিমান আছে চব বাঁহেৰে থৈছে। এইফালে যোনটো কাউণ্টাৰটো তেখেতসকলে বাঁহৰ বঢ়িয়া, আৰু এইফালে চব বাঁহেৰে সজাইছে। ৱাও মজা লাগিছে কিন্তু দেই। আৰু গাইছ এইফালে আছে কেবিন, ঠিক আছে, মই কেবিনবিলাক আপোনালোকক দেখুৱাই দিছোঁ কি ধুনীয়াকৈ সজাইছে। তো এইফালে আছে কেবিন, ঠিক আছে, তো এইফালে সৰু সুৰা কেবিনবিলাক, ৱাও কি ধুনীয়াকৈ সজাইছে চব, মজা গাইছ, মজা মজা। তো গাইছ এয়া দেখিব পাইছেনে, তিনিগৰাকী বাইদেউ আমাৰ কাৰণে পুৰা খানা লৈ আনিছে, ৱাও কি মজা, ৱাও। তো এইফালে দেখিছে টোপোলা ভাতৰ থালি পুৰা লৈ আনিছে, কি ধুনীয়াকৈ তেখেতসকলে প্ৰেজেণ্ট কৰিছে, মজা লাগিছে গাইছ। আৰু এইফালে পায়সো দিছে, কিছুমান আলু পিটিকা ভাজি ধেৰ আছে, লাই শাকৰ ভাজি, মজা। আৰু এইফালে আছে মাছ মাংস দুইগৰাকী লৈ আনিছে, মজা মজা গাইছ। তো এইফালে দেখিছেনে গাইছ গাহৰি খৰিকা, কি ধুনীয়া ড্ৰেজলিং এটা কৰিছে। আৰু এইফালে আছে চিকেন খৰিকা, কি ধুনীয়া লাগিছে। আৰু এইফালে হ'ল আমাৰ নৰ্মেল থালিটো, ভাতৰ থালি, ৱাও কি ধুনীয়া লাগিছে ন, দেখিয়ে ভাল লাগিছে গাইছ, মজা। এইফালে টোপোলা ভাত, আৰু এইফালে আলু পিটিকা, এইফালে আৰু আলু ফ্ৰাই ভাজি, মজা লাগিছে গাইছ। তো এইফালে গাইছ তিতা কেৰেলাৰ চাটনি, ঠিক আছে, আৰু এইফালে হৈছে আপোনাৰ লাই শাকৰ ভাজি এটা বনাইছে, এইফালে হ'ল চাটনি এটা বনাইছে, মজা লাগিছে বহুত ধুনীয়া। আৰু এইফালে পায়স, আৰু এইফালে আছে শুকতি, তো এইফালে আছে ৰহি গাইছ, মজা। অগেছ দেখিবলৈ পাইছে ইমান ধুনীয়া লাগিছে, আৰু বেছি দেৰি নাই, তো বা আছে বা কৈ দিয়ক ইয়াতে কি কি আছে। প্ৰথমতে একদম মাছৰ পৰা, এইটো কিহৰ লগত বনাইছে মাছ? এইটো মাছ হৰিহৰ আছে, ইয়াতে জিয়া ধুনীয়া অলপো আছে। অকে, মানে কিহৰ, মানে কি মাছ হয় এইটো? এইটো হৈছে ৰৌ মাছ। ৰৌ মাছ, এইফালে এইটো কি লাউ নেকি? বেঙেনা? নাই নাই, বেঙেনা ফ্ৰাই, বেঙেনা ফ্ৰাই, আৰু পাপৰ আছে। এইখন থালি দেখাই আছো, তাৰ আগতে এইখিনি দেখালো, এইটো হ'ল ফিছ বইল ন? ফিছ বইল, ইয়াতে কি কি আছে? ইয়াত আছে বেমচুৰ আছে, আৰু আমাৰ নিজৰ মছলা পাতটো আছে, আদা ৰচুন আছে। এইটো কি হয়? ইমানটো আছে লোকেল চিকেন কাৰী, এইফালে দাইল আছে, আৰু এইটো হ'ল পৰ্ক লাই পাতৰ লগত ন? আৰু গাইছ এইটো হ'ল লাই পাত গাহৰি, দেখিবলৈ পাইছে ধুনীয়া লাগিছে। তো গাইছ আমাৰ খানা আহি গ'ল, আৰু বিশেষকৈ এই থালিখন যোনখন দেখি ভাল লাগিছে, 120 টকীয়া থালি, আৰু তেখেতে বহুত কিছুমান ভেৰাইটিজ দি দিছে, ভাল লাগিছে 120 টকীয়াত। তো এতিয়া মই বিশেষকৈ ফাৰ্ষ্ট খাব লৈছোঁ। ইয়াতে বাদামটো ৰৈ গৈছিলে, আমি খাই শেষ কৰি দিলোঁ গাইছ, বাট এইটো আছিলে ইয়াতে এইখিনি জেগাত, তো আমি খালোঁ, বিবেক দাক নাপালোঁ, এইভাৱে আপুনি খাওক, তো একো নাই। তো এতিয়া বিশেষকৈ মই ফাৰ্ষ্ট খাব লৈছোঁ পৰ্ক, দেখিছেনে গাইছ কি ধুনীয়াকৈ পৰ্কটো, মজা লাগিছে। তো বেছি নাখাওঁ, এপিছে খাম। তো এইফালে লাগিছে প্ৰথম খাব লৈছোঁ পৰ্কৰ পৰা ষ্টাৰ্ট কৰিছোঁ, তো গাইছ পেচেণ্টাৰ অলপ দাঁতৰ বিষ হৈ আছে, তথাপিও গাহৰি খাইছে গাইছ, দিছ ইজ পৰ্ক লাভাৰ, কেনেকুৱা খৰিকাত দিয়া যোনটো গাহৰি সিহঁতে সঁচাকৈ বৰ বেলেগ এটা টেষ্ট লাগে, আৰু ওপৰত অকণ নেমু দি দিছে, ভাল লাগিছে, মজা গাইছ, মজা। তো গাইছ এতিয়া দেখিছেনে এয়া হ'ল চিকেন খৰিকাত দিয়া হয়, তো ইয়াৰ এপিচ লৈ চাওঁ, চিকেন খৰিকা দিয়ে এবাৰ ফাৰ্ষ্ট টাইম খাইছোঁ ইয়াত, আগতে খোৱা নাই বাৰু,
এতিয়া ইয়াৰ ফার্স্ট বাইটো লবলৈছো সেম খৰিকাত যোনে গাহৰি দিয়া তো টেনকুৱা টেষ্ট আহিছে সেম ফ্লেভাৰ মজা তো গাইজ এতিয়া মেইন থালিখন খাব লৈছো এইটো দেখিছেনে কৌ পাতত ৱাও কি মজা লাগিছে গাইজ চক আৰু এইটো হ'ল খামটি লাগি চাউল দেখিছেনে গাইজ কি ধুনীয়া চাউলকেইটা চক কি মজা তো গাইজ এতিয়া মই ফাৰ্ষ্ট খাব লৈছোঁ বিশেষকৈ ধ্ৰুৱই খালে মই ষ্টাৰ্টিঙে কৰিম ডাইৰেক্ট লাই গাহৰি পৰা বিশেষকৈ সি কৈছে লাই গাহৰি বহুত মজা হৈছে বুলি কৈছে লাই গাহৰি পৰা ষ্টাৰ্ট দিম ৱাও কি ধুনীয়া চক মজা অকণমান গ্ৰেভি অকণ লৈ লওঁ ইয়াত মজা মজা গাইজ ফুল এক্সাইটেড হৈ আছোঁ লাই গাহৰি খাবলৈ তো একচুৱেলি ধ্ৰুৱই কৈছে লাই গাহৰিটো বহুত মজা আছে বুলি কৈছে হয় নাই ধ্ৰুৱ তো এতিয়া কথা লাই গাহৰি যোনটো গ্ৰেভিটো অকণমান বাইটটো আৰু গাইজ আটাইতকৈ এনজয় কৰি আছে আমাৰ মানস দাই বহুত সুন্দৰ হৈছে গাইজ একদম কোমলীয়া লাইহে যোনে পৰ্ক লাভাৰ হয় তো প্লিজ ইয়াত আহিব লাই গাহৰিটো সঁচাকৈ খাব বহুত ধুনীয়া হৈছে কিন্তু আল্টিমেট তেনেকৈ মচলা পাতি ইউজো কৰা মজা তো এতিয়া ধুনীয়াকৈ ল'লোঁ গাহৰি এতিয়া খাব লৈছোঁ ক'লা সৰিয়হ আৰু বগা সৰিয়হ দি বনোৱা এটা মাছৰ কাৰী হয় তো এনেও মই মাছ খাই বহুত ভাল পাওঁ এই প্ৰথমতে অকণ গ্ৰেভি অকণ লৈ লওঁ ৱাও বিছটা লৈ লওঁ তো এইফালে আছে ৰৌ মাছ গাইজ মজা আৰু বিশেষকৈ ক'লা সৰিয়হ আৰু বগা সৰিয়হৰ কাৰী মই খোৱা নাই জাষ্ট বগা সৰিয়হ খাইছোঁ ইয়াত দুটা মিক্সৰ আহিব ফাৰ্ষ্ট টাইম খাইছোঁ ইয়াত আৰু এয়া প্ৰথম বাইটটো গোটেই মুখখন সৰিয়হ সৰিয়হ কৰিলে গাইজ দুটাই মিক্স বহুত কাঢ়া হৈছে নৰ্মেলি আৰু ভালেই হৈছে যোনে একচুৱেলি সৰিয়হ লগত মাছেদি খাই ভাল পায় তো তেখেতলোকৰ কাৰণে এইটো পাৰফেক্ট হ'ব আৰু যোনে ধৰক সৰিয়হ লগত নাখায় তো তেখেতৰ কাৰণে পাৰফেক্ট নহ'ব তো এয়া প্ৰথম মাছ মজা আৰু সঁচাই গাইজ মাছটো বহুত তেলীয়া হয় ঠিক আছে আৰু দেখিছে তেল একদম ধুনীয়াকৈ লাগি আছে আৰু মাছটো মিঠা আছে মজা মজা গাইজ মজা তো গাইজ এতিয়া মই খাব লৈছোঁ এই ছাগলী মাংসৰ যোনটো কাৰীটো আছে দেখিছেনে কি ধুনীয়া হৈছে একচুৱেলি কাৰী বুলি ক'লে ভুল হ'ব অলপ ড্ৰাই হৈছে তো ছাগলী মাংসৰ যোনটো গ্ৰেভিটো খাব লৈছোঁ গাইজ কি ধুনীয়া চক ভাল হৈছে কালাৰটো অলপ ব্লেক টাইপৰ হৈছে তো দেখিছে এই ছাগলী মাংস ভাল হৈছে মই ছাগলী মাংস খাই নিও ভাল পাওঁ ভাল হৈছে মচলা আছে মচলা ধুনীয়াকৈ দিছে আৰু বহুত চফ্ট হৈছে সাধাৰণতে ছাগলী মাংস কিছুমানে বহুত টান পাওঁ ইয়াত বহুত ধুনীয়াকৈ চফ্ট হৈছে খাই ভাল লাগিছে আপোনালোকে আহিলে ছাগলী মাংস ট্ৰাই কৰিব পাৰে মজা বলৈছোঁ লোকেল চিকেন যোনটো গ্ৰেভিটো তো এয়া দেখিছে তো একচুৱেলি অকণমান গ্ৰেভি অকণ লৈ লওঁ এয়া গাইজ মজা তো অকণমান সানি লওঁ ধুনীয়াকৈ গ্ৰেভিটো লোকেল চিকেন ঐ হৈ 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 লং ইলাচীৰ যোনটো টেষ্টটো পূৰা পাইছোঁ মজা হৈছে গাইজ গাহৰিটো আৰু লোকেল চিকেনৰ যোনটো কাৰীটো মজা হৈছে আল্টিমেট সুন্দৰ মজা তো গাইজ এতিয়া খাব লৈছোঁ বইল গাহৰি গাইজ দেখিছেনে ৱাও যিহেতু বেম্বু দি বনাইছে বেম্বু মজা লাগে তো বাইদেউ সঁচাই কিন্তু ভাল হৈছে কিন্তু
মজা হৈছে লাইক হৈ তো মই এক নম্বৰ দিছো দুই নম্বৰ আছে যেটো লোকেল চিকেন তো দুই নম্বৰ মজা হৈছে কিন্তু তো এয়া ধুনীয়াকে বেবু বাৰ যোনটো ফ্লেভাৰটো পূৰা পাইছো মজা হৈছে আৰু পিছিকে দিওঁ পৰ্ক ধুনীয়া চফ্ট হৈছে একচুৱেলি বইলবিলাক আৰু মছলাপাত যিবিলাক অৰুণাচলৰ পৰা আহে মানে সেইকাৰণে মেইন থালিখনৰ পৰা এতিয়া অলপ খাব লৈছোঁ যিহেতু এতিয়া প্ৰথমতে খাম শুকৰিটো আৰু এই শুকৰিটো বিশেষকৈ বাইদেৱে অৰুণা চৰি শদিয়াৰ পৰা আনে বুলি কৈছে তো এয়া ধুনীয়া শুকৰি অকণ লৈ লওঁ কাড়া মজা হৈছে অলপ কাড়া আৰু পিঁয়াজ যিহেতু বেছি দিছে অকণমান মিঠা মিঠা ফ্লেভাৰটো পাইছোঁ মজা লাগিছে গাইছ মজা সুন্দৰ গাইছ এতিয়া খাবলৈ লৈছোঁ বাদামৰ চাটনি গাইছ দেখিছেনে বাদামৰ চাটনি অকণমান লওঁ ভাল হৈছে নৰ্মেলি মজা হৈছে তো এতিয়া মই আৰু এটা খাওঁ সেইটো হ'ল এফালে হৈছে আলু পিটিকা আলু পিটিকা মোৰ ফেভৰেট হয় আলু পিটিকা আৰু ভাত দিলে শেষ হ'ল আৰু একো নালাগে মোক আৰু জলকীয়াৰ এটা হেৰি আছিলে এইটো নেকি জলকীয়া তো গাইছ এইটো হ'ল জলকীয়াৰ এটা চাটনি বনাইছে বাইদেউসকলে জলকীয়াটো মানে পুৰি দিছে ন ধনিয়া ধনিয়া দিছে অ'কে তো এয়া জলকীয়া পুৰি মেলি তেখেতসকলে এটা চাটনি বনাইছে গাইজ ফাটিব তো খালে সঁচাকৈ মোক ফাটি দিছে তো গাইজ এতিয়া যিহেতু আমাৰ খানাখিনি খোৱা হৈ গ'ল টেষ্ট কৰা মই যদি আপোনালোকে যদি আহে মই বিশেষকৈ আপোনাক লাইভ হৈটো ল'ব কম যোনে পৰ্ক লাভাৰ হয় লাইভ হৈটো খাব মজা পাব বাকী চিকেনটো আছে আৰু যোনটো মটন কাৰী সেইটো ল'ব পাৰে মজা হৈছে বাকী নৰ্মেল থালিখন দেখিলে 120 টকা মজা ভাল পাব এতিয়া ধুনীয়াকৈ আমি চেছ কৰি লওঁ চেছ কৰাৰ আগতে বিশেষকৈ মই ৰহিটো ৰহি মেইন গাইছ তখন খাই লওঁ নিচা লাগি যাব দেই বুঢ়া নিচা লাগি যাব ইমানেই মিঠা হয় গাইছ মজা মজা হৈ যাব মজা তো গাইছ এতিয়া খাবলৈ লৈছোঁ পায়স যিহেতু লাষ্টত পায়স এইফালে ৰহি খাইলোঁ হা ৰহি ভাবিছে পায়স খাইছোঁ তো এ মজা হয় সেইটোৱে ক'ম আৰু চুচুমা এটা দি দিছোঁ মানে ইমানেই ধুনীয়া হৈছে আল্টিমেট মজা তো গাইছ এতিয়া মই বিশেষকৈ ৰেষ্টুৰেণ্টখনৰ অ'নাৰগৰাকীৰ লগত কথা পাতি দিছোঁ বাইদেউ এইফালে আছে বাইদেউ নমস্কাৰ দেই নমস্কাৰ নমস্কাৰ বাইদেউ এইখন খোলা কিমান দিন হ'ব বাৰু ইয়াত মানে এতিয়া ইমান ভিৰ হোৱা নাই আমাৰ কাৰণ 5 ডিচেম্বৰতহে আমি এইটো ডিজাইনৰ দি নতুনকৈ ট্ৰেডিশ্যনেলটো 5 ডিচেম্বৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ তো এতিয়া মানে মানুহবিলাকে মানে ভিডিঅ' দিছোঁ যদিও ফটো মানে আপলোড কৰিছোঁ যদিও মানে চবেই সুধিছে মানে যে ক'ত খুলিছে নতুনকৈ বুলি ভাবিছে কিন্তু ৰিভাৰ চাইডখনৰ যে মানে ৰেনিউ হৈ কিনে যে এনেকুৱা হ'ল মানে কোনো ভবাই নাই মানে চবেই আহে ভিতৰৰ সেইবিলাক চাই কেনে মানে চুই চাই বস্তুবিলাক কেনেকুৱা কি হয় মানে চবেই সুধে আৰু সেইকাৰণে বহুত মানে গম পোৱা নাই যিবিলাকে গম পাইছে মানে আহিছে আৰু আগত আমাৰ মানে ইয়াত ড্ৰিংকছ চলিছিলে মানে বিৰিয়ানী চিয়ানী সেইবোৰ চব আছিলে কিন্তু এতিয়া মানে টোটেলি বন্ধ কৰি দিলোঁ ড্ৰিংকছ বিচাৰি অহা মানুহ আহে
এতিয়া যা সাপ্লাই থলুৱা হৈছে তাৰ মানে অ থলুৱা খানা আৰু ওকে বিখেকে মই যেটা হুমা আইলু হুমা হি বিখেকে এটা বস্তু বৰ আনকন পাইছো হেতু হল বা সৰিও ফালে বাহ দিছেনে বাহ আৰু ধাৰি দি বনাইছে আৰু আপোনালোকে জেনেকে আমি জেনেকে ডিছত লওঁতে তেনুকা হেতু হেছ আপুনি লাগি বাহতে থৈছে নেকি বাহৰ ডিছ বিলাক আমি মানে হেতু হেৰি কৰিছিলোঁ মই দেখিলোঁ তাৰ মানে অ ট্ৰাই কৰিছিলোঁ হয় কিন্তু মানে হেতু ৰেগুলাৰ ইউজৰ কাৰণে অলপ মানে ডিগদাৰ হৈ যায় মানে হে কাৰণে মানে হেতু আমি নাই কৰা ওকে এনি মানে পিছত মানে লাহে লাহে মানে আমাৰ যেটো টেকনিক আছে বাহৰ হেৰি হেতু টেকনিক মানে আমাৰ ইয়াত নাই যেটো লেমিনেশ্বন কৰে আমাৰ এটো সাইডে মানে অলপ নাই যদি হেতু আহে তো আমি হেতু কৰিম পিছত বাহৰ বাসন বৰ্তন হেবলাব কৰিম মানে ওকে ওকে প্ল্যানিং চলি আছে মোৰ ফালে বেষ্ট উইচেছ থাকিল দে আপোনাক থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ আৰু তোমালোকো বেষ্ট উইচেছ সদায় মানে আশীৰ্বাদ কৰিছো ব্লেছ কৰিছো যাতে তুমি ইমান কষ্ট কৰি কিনে আহিছা এইফালে ফুৰিছা ভিডিঅ' কৰিছা থ্যাংক ইউ থ্যাংক ইউ যাতে তুমি সাকসেস হোৱা থ্যাংক ইউ সেইটোৱে কম আৰু আপুনি ৰাইজক কৈ দিয়ক যাতে ইয়াত আহে যাতে আচ্ছা কি কম আৰু সৈ তেওঁলোকে খাই যাব আজি আৰু কেনেকুৱা পায় জনাব সকলোৱে টোপোলা ভাত থালি 120 টকা ৰুটি থালি 60 টকা তো এনেকুৱাই চিকেন কাৰী 350 180 হাফ হ'লে 180 এনেকৈ প্ৰাইজবিলাক দিছেনে কি ধুনীয়াকৈ দি থোৱা আছে মটন কাৰী 400 হাফ 200 পৰ্ক কাৰী 250 হাফ 130 দিছেনে কি ধুনীয়াকৈ তেখেতে প্ৰাইজ লিষ্টবিলাক দি থৈছে তো গাইছ আমাৰ খোৱা বোৱা হৈ গ'ল ধ্ৰুৱ কেনেকুৱা পালা খাই আল্টিমেট গাহৰি লাই গাহৰি আৰু খাম লাই গাহৰি সঁচাই খাইছ বহুত মজা লাগিলে খাই আৰু বহুতৰ মুখত শুনিছিলোঁ লাই গাহৰি বঢ়িয়া বুলি সঁচাকৈ ভাল লাগিলে আৰু সেয়ে যদিহে এনেকুৱা এনেকুৱা ভিডিঅ' আপোনালোকে বিচাৰে তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা এটা ভিডিঅ'লৈ আকৌ আহি থাকিম তো আজিলৈ ইমানতে বাই